Hello and welcome to Inspiration IS Daily News Analysis of আজি আমি আলোচনা কৰিম 23 ডিসেম্বৰ 2020 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন UPSC APSC পৰীক্ষাৰ বাবে Inspiration IS ৰ তৰফৰ পৰা ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল সমূহ পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্মছ ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েল সমূহ ডাউনলোড কৰিব পাৰে আমাৰ এই ভিডিও সমূহৰ PDF ফৰমেট টেলিগ্ৰাম চেনেলত দিয়া আছে আপোনালোকে এই PDF সমূহ আমাৰ টেলিগ্ৰাম চেনেলত ভিজিট কৰি ডাউনলোড কৰিব পাৰিব UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে আমাৰ ক্লাছসমূহ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে সো আজি আসাম ট্ৰিবিউনখনৰ প্ৰথম আৰু ইম্পৰ্টেন্ট টপিকটো হৈছে ক্যাবিনেট নোট টু বড়ো এজ এছ'চিয়েট অফিচিয়েল ল্যাঙ্গুৱেজ অসম চৰকাৰৰ যি ক্যাবিনেট কমিটি আছে সেই ক্যাবিনেট কমিটিয়ে কি কৰিছে যে আসাম যেটো অফিচিয়েল ল্যাঙ্গুৱেজ এমেন্ডমেন্ট বিল সেই বিলখন যেটোত আপোনাৰ কি হৈছে বড়ো ভাষাক এটা এছ'চিয়েট ল্যাঙ্গুৱেজ অসমৰ এটা এছ'চিয়েট সহযোগী এটা ভাষা হিচাপে স্বীকৃতি দিয়াৰ বাবে যেটো বিল দিয়া হৈছিল সেই বিলখন অলৰেডি ক্যাবিনেটৰ ফালৰ পৰা ক্যাবিনেট কমিটিৰ ফালৰ পৰা এপ্ৰুভ কৰা হৈছে আৰু সেই বিলখন যেটো আপোনাৰ নেক্সট এছেম্বলি সেশন হ'ব সেই এছেম্বলি সেশনত সেই বিলখন উত্থাপন কৰি সেইখন পাস কৰাৰ বাবে অলৰেডি যোজা চলোৱা হৈছে আৰু এই যিখন বিল বা এই যেটো বড়ো ভাষাক এছ'চিয়েট অফিচিয়েল ল্যাঙ্গুৱেজ হিচাপে যেটো স্বীকৃতি দিয়াৰ যেটো প্ৰথা হেতু আপোনাৰ অলৰেডি সেই ডেভেলপমেন্ট মানে সেই কামটো এটো বছৰ মানে 2020 চনৰ জানুৱাৰী মাহতে এটো ষ্টাৰ্ট হৈছিল আৰু হেতু সম্পূৰ্ণতা ৰূপ পাবলৈ গৈ আছে নেক্সট এছেম্বলি সেশনত দ্য ক্যাবিনেট অলসো এপ্ৰুভড সেটিং আপ অফ বড়ো কছাৰী অটোনমাস ওয়েলফেয়াৰ এটো খুব ইম্পৰ্টেন্ট গুৰুত্বপূৰ্ণ কথা যে বড়ো কছাৰী যেটো অটোনমাস ওয়েলফেয়াৰ কাউন্সিল হেতু অকলে ক্যাবিনেটৰ ফালৰ পৰা এপ্ৰুভ কৰা হৈছে আৰু যেটো আপোনাৰ ফাইনালাইজ হ'ব নেক্সট এছেম্বলি সেশনত another clause of the Bodo Accord signed in January this year গতিকে এই জানুৱাৰী মাহত এইটো বছৰৰ বড়ো জাতিৰ বাবে খুব ইম্পৰ্টেন্ট দুখন বিল যেটো আপোনাৰ বড়ো কছাৰী অটোনমাস ওয়েলফেয়াৰ কাউন্সিল আৰু যি বড়ো ভাষাৰ যেটো স্বীকৃতিৰ কাৰণে যি বিল বনোৱা হৈছে সেই বিল দুখন এই নেক্সট এছেম্বলি সেশনত এটো পাস হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে So next important topic to saw etu hoise Trump present Legion of Merit to Modi US President Donald Trump ki korise jetu teolokor highest jetu military সম্মান মানে আমেৰিকাৰ যেটো highest military সম্মান হেতু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰদান কৰা হৈছে আৰু হেতু নামটো হৈছে Legion of Merit আৰু এই সম্মানটো মোদী ডাঙৰীয়া লাভ কৰিছে যি দুখন দেশৰ আপোনাৰ মানে আমেৰিকা ইণ্ডিয়াৰ মাজৰ যেটো বাইলেটাৰেল যেটো ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ আছে দ্বিপাক্ষিক যেটো আপোনাৰ ৰাষ্ট্ৰ দুখনৰ মাজত যি ৰিলেশন আছে সেই ৰিলেশনখিনি খুচাৰুৰূপে চলাই নিয়া লগতে ইণ্ডিয়াক এটা গ্লোবেল পাৱাৰ গোটেই পৃথিৱীৰ ভিতৰতে এটা শক্তিশালী এখন ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাত মোদী ডাঙৰীয়াৰ যি বৰঙণি সেই বৰঙণিৰ কাৰণে তেখেতক লেজিয়ন অফ মেৰিট বুলি যেটো হাইয়েষ্ট মিলিটাৰী সম্মান সেইটো দিয়া হৈছে আমেৰিকাত থকা যেটো ভাৰতৰ ৰাষ্ট্ৰদূত তৰণজিৎ সিং সন্ধু তেখেতে মোদী ডাঙৰীয়াৰ হৈ এই সম্মানটো গ্ৰহণ কৰিছে আৰু যেটো আপোনাৰ US নেশনাল সিকিউৰিটি এডভাইজাৰ ৰবাৰ্ট অ'ব্ৰায়েন তেখেতে এটো হোৱাইট হাউছত প্ৰদান কৰিছে দেন ট্ৰাম্প অলসো প্ৰেজেন্টেড দ্য লেজিয়ন অফ মেৰিট আচ্ছা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক এই সম্মানটো আগবঢ়োৱাৰ লগতে এই সম্মানটো মানে লেজিয়ন অফ মেৰিট সম্মানটো আপোনাৰ অষ্ট্ৰেলিয়ান প্ৰাইম মিনিষ্টাৰ স্কট মৰিসন আৰু জাপানৰ পূৰ্বৰ প্ৰধানমন্ত্ৰী সিংজো এবেকো এই সম্মানেৰে সন্মানিত কৰা হৈছে নেক্সট এটা ইম্পৰ্টেন্ট টপিক হৈছে যেটো অসমৰ আপোনাৰ আৰ্ট এণ্ড কালচাৰৰ ক্ষেত্ৰত এটো খুব ৰিলেভেন্ট হয় যেটো বিজু ফুকন লাইফ টাইম এচিভমেন্ট এৱাৰ্ড অসমৰ চলচ্চিত্ৰ জগতৰ তাৰকা প্ৰয়াত বিজু ফুকন ডাঙৰীয়াৰ সোঁৱৰণত ৰয়েল এফেয়াৰ্স গ্ৰুপে এটা সন্মান দি আহিছে এটা বঁটা প্ৰদান কৰি আহিছে আৰু এইবাৰৰ 2020 চনৰ সেই বঁটাটো মানে বিজু ফুকন লাইফ টাইম এচিভমেন্ট এৱাৰ্ড সেই বঁটাটো লাভ কৰিছে অসমীয়া চলচ্চিত্ৰ জগতৰ অভিনেত্ৰী বিদ্যা ৰাৱে আৰু এই এৱাৰ্ডটো কি কাৰণে দিয়া হয় দা এৱাৰ্ড একনলেজ এণ্ড ৰিকগনাইজ পাৰ্সনেলিটিজ এণ্ড ইনষ্টিটিউশনছ অফ ভেৰিয়াছ সেক্টৰছ ফৰ देयर আউটষ্টেণ্ডিং কন্ট্ৰিবিউশন ইন देयर ৰেসপেক্টিভ ডিসিপ্লিন and towards the society from both entertainment and non-entertainment backgrounds like healthcare, mass media and others. এৱাৰ্ডটো এনেকুৱা নহয় যে অকল আপোনাৰ এন্টাৰটেইনমেন্ট বা চলচ্চিত্ৰ জগতৰ কাৰণে এটো এৱাৰ্ড দিয়া হয় তো ইয়াৰ বাহিৰেও যিবিলাক ফিল্ড আছে যেনেকৈ হেল্থ কেয়াৰৰ ক্ষেত্ৰত বা আপোনাৰ মাছ মিডিয়াৰ ক্ষেত্ৰতে হওক তো এই সন্মানটো প্ৰদান কৰা হয় যেটো বিজু ফুকন ৰিকগনাইজেশ্যন এৱাৰ্ড আৰু এটো সেকেন্ড এডিশন এৱাৰ্ড হয় এবাৰ সেকেন্ড টাইমৰ কাৰণে এই এৱাৰ্ডটো দি আছে আৰু সেই এৱাৰ্ডটো যেটো আপোনাৰ প্ৰমিনেন্ট পাৰ্সনেলিটি লাইক প্ৰশান্ত ৰাজগুৰু দেন মঞ্জুল বৰুৱা
নুৰুল ইছলাম লস্কৰ এখেতসকলৰ লগতে কেইবাজনকো আপোনাৰ এই এৱাৰ্ডটোৰে সন্মানিত কৰা হৈছে সো আমাৰ পৰীক্ষাত মনত ৰাখিবলগা কথা হৈছে যে বিজু ফুকন লাইফ টাইম এচিভমেন্ট এৱাৰ্ড 2020 চনত কোনে পাইছিলে আৰু সেয়া হ'ল বিদ্যা ৰাও আৰু লগতে এই এৱাৰ্ডটো কোনে দিয়ে কোনে ইনষ্টিটিউট কৰা হয় গতিকে সেইটো হৈছে ৰয়েল এফেয়াৰ্স গ্ৰুপে দিয়ে আৰু বিজু ফুকন ডাঙৰীয়াৰ যি ফ্যামিলি সেই ফ্যামিলিৰ লগত কনসাল্ট কৰি পেলাই এৱাৰ্ডটো কনষ্টিটিউট কৰা হৈছিলে The next important topic হৈছে India assures barrier free trade with Bangladesh. India recently কি কৰিছে যে যেটো বাংলাদেশৰ লগত আমাৰ যেটো সম্পৰ্ক সেই সম্পৰ্কটো ফ্ৰী ট্ৰেড যেটো মানে কোনো ধৰণৰ যাতে আপোনাৰ বেৰিয়াৰ নাথাকে ট্ৰেডৰ ক্ষেত্ৰত কোনো ধৰক এক্সট্ৰা ট্যাক্স দি পেলাই যাতে কোনো ধৰণৰ ট্ৰেড নহয় তো সেইটোৰ কাৰণতে বাংলাদেশক এটা এসুৰেন্স দিছে যে ইন্ডিয়া যেটো বিজনেস কৰিব বাংলাদেশৰ লগত সেইটো ফ্ৰী ট্ৰেড হ'ব মানে So India have offered duty free hobo market access to Bangladesh in many products including agro exports to agricultural ক্ষেত্ৰত এটো ডেভেলপমেন্টৰ কাৰণে দুইখন দেশৰ মাজত যেটো আপোনাৰ ট্ৰেড হ'ব সেইটো এই যেটো ডিউটি হ'ব ট্ৰেড ডিউটি সেইটো ফ্ৰী কৰিব then India to help farmers including transportation irrigation institutional credit marketing facilities supply of quality inputs like seeds, neem coating fertilizers and machinery and development of associated cottage industry. So এই গোটেইকেইটা সেক্টৰতে ইন্ডিয়াই বাংলাদেশক অলৰেডি সহায় কৰিম বুলি আমাৰ ফালৰ পৰা ইন্ডিয়াৰ ফালৰ পৰা এসুৰেন্স দিয়া হৈছে সো এতিয়া আমি এক্সাম পইণ্ট অফ ভিউৰ পৰা মনত ৰাখিবলৈ কথা এইটো যে ইন্ডিয়াই কোনখন দেশৰ লগত যেটো আপোনাৰ ফ্ৰী ট্ৰেড আছে সেইটো মানে এপ্লাই কৰিবলৈ গৈ আছে আৰু সেইখন হ'ল বাংলাদেশ সো আজি আসাম ট্ৰিবিউনৰ ইম্পৰ্টেন্ট টপিক ইমানখিনি আছিল আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আপোনালোকে আমাৰ YouTube চেনেলটো লাইক সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ